বন্ধুসকল আশা কৰোঁ আপোনালোক সকলোৱে ভালে আছে আপোনালোক সকলোকে পুনৰ এবাৰ মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ বন্ধুসকল আজি আপোনালোকলৈ আৰু এটি নতুন ভিডিঅ' লৈ আহিছোঁ বন্ধুসকল আজিৰ ভিডিঅ'ত মই আলোচনা কৰিম সন্তান জন্ম দিয়াৰ পিছত বহুত মাতৃৰ স্তনত গাখীৰ কমি যায় বা গাখীৰ বহুত কম পৰিমাণে নিৰ্গত হয় যাৰ ফলত শিশুৱে পৰ্যাপ্ত পৰিমাণে গাখীৰ নাপায় তেনেকুৱা সন্তান জন্ম দিয়াৰ পিছত যিসকল মাতৃৰ স্তনত দুগ্ধ অৰ্থাৎ গাখীৰৰ পৰিমাণ কমি যায় সেই গাখীৰৰ পৰিমাণ বঢ়াবলৈ কেইবিধমান ৰেমিডিছৰ কথা মই আজি এই ভিডিঅ'ৰ যোগেদি শ্বেয়াৰ কৰিবলৈ ওলাইছোঁ বন্ধুসকল মাতৃ দুগ্ধ বঢ়োৱাৰ কাৰণে আজি মই যিকেইটা ৰেমিডিছৰ কথা ক'ব ওলাইছোঁ সেই ৰেমিডিছখিনি আপোনালোকে বনাবলৈ যিকেইটা ইনগ্ৰেডিয়েণ্টছৰ প্ৰয়োজন হ'ব সেইখিনি আপোনালোকে অনাশয়ে আপোনালোকৰ পাকঘৰত পাই যাব নতুবা খুব বেছি আপোনালোকৰ ওচৰৰ কোনোবা এখন গ্ৰছাৰীৰ দোকানতে পাই যাব আৰু এইবোৰ ব্যৱহাৰৰ ক্ষেত্ৰত কোনো ধৰণৰ ছাইড এফেক্ট নহয় তেন্তে হওক এতিয়া মূল কথালৈ আগবাঢ়োঁ আৰু মাতৃ দুগ্ধ বঢ়োৱা সেইবোৰ ৰেমেডিছৰ বিষয়ে আলোচনা কৰোঁ তো বন্ধুসকল এইখিনিতে মই আপোনালোকক এটি সৰু অনুৰোধ কৰিছোঁ যদি আপোনালোকে মোৰ ভিডিঅ'টো প্ৰথম চাই আছে তেতিয়াহ'লে মোক ছাপৰ্ট কৰাৰ খাতিৰত আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লওক লগতে বেল আইকন দবাই থওক যাতে পৰৱৰ্তী মই যি নতুন ভিডিঅ' এৰু পোনপ্ৰথমে ন'টিফিকেশ্যনটো আপুনি পায় যদি ভিডিঅ'টো চাই ভাল লাগে তেতিয়াহ'লে লাইক এটা কৰিব আৰু যিসকলে অলৰেডি ছাবস্ক্ৰাইব কৰি থৈছে তেওঁলোকক মই এইটো অনুৰোধ কৰিছোঁ তেওঁলোকে মানৱতাৰ খাতিৰত ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়ে যেন বন্ধুসকল সন্তান জন্ম দিয়াৰ পিছত এনেকুৱা বহুত মহিলা আছে যিসকলৰ স্তন দুগ্ধ পৰিমাণ কমি যায় আৰু এইটো এটা কমন প্ৰব্লেম যদি আপোনাৰ পৰিয়ালত বা আপোনাৰ ওচৰ চুবুৰীয়া বা আপোনাৰ আশে পাশে চা চিনাকি কাৰোবাৰ তেনেকুৱা সমস্যা হৈ আছে তেতিয়াহ'লে আপোনালোকে মোৰ এই ভিডিঅ'ত মই আজি যিকেইটা ৰেমিডিছৰ কথা ক'বলৈ গৈ আছোঁ সেইকেইটা তেওঁলোকৰ লগত আপোনালোকে শ্বেয়াৰ কৰিলে তেওঁলোকেও উপকৃত হ'ব বন্ধুসকল মাতৃ দুগ্ধ বঢ়োৱাৰ ক্ষেত্ৰত প্ৰথম ৰেমিডিছ হিচাপে মই আপোনালোকক কওঁ মেথি গুটি বন্ধুসকল আমাৰ পূৰ্বপুৰুষসকলৰ পৰা এই মেথি গুটি মাতৃ দুগ্ধ বঢ়োৱাৰ ক্ষেত্ৰত ব্যৱহাৰ হৈ আহি আছে ছাইন্সেও প্ৰমাণ কৰিছে যে মেথি গুটিয়ে মাতৃ দুগ্ধ বঢ়োৱাৰ ক্ষেত্ৰত যথেষ্ট সহায় কৰে যদি আপোনালোকে মেথি গুটি ব্যৱহাৰ কৰি তেনেকৈ মাতৃ দুগ্ধ অৰ্থাৎ মাকৰ স্থানত গাখীৰ বঢ়াব খুজিছে তেতিয়াহ'লে আপোনালোকে এই মেথি গুটিটো কি ধৰণে বা কি পদ্ধতিৰে ব্যৱহাৰ কৰিব লাগিব আহক জানি লওঁ আপুনি দুই চামুচ মেথি গুটি এক গিলাচ চাফা পানীত ৰাতি তিয়াই থ'ব আৰু ৰাতিপুৱা আপুনি খালী পেটত সেই পানী আৰু মেথি গুটি একেলগে চোবাই খাব পাৰে এই মেথি গুটি খোৱাৰ আৰু এটা পদ্ধতি মই কৈছোঁ আপুনি কি কৰক ৰাতিপুৱা আপুনি খালী পেটতে সেই তিয়াই থোৱা মেটিৰ গুটিৰ পানীখিনি খাই থ'লে আৰু মেথি গুটিখিনি আপোনালোকে পিচি লৈ পেলাই তাত মৌ জোল মিহলাই বা মধু মিহলাই পেলাই খাব পাৰে নাইবা আপুনি পানীখিনি খাই থ'লে আৰু মেথি গুটিখিনি আপুনি আ পিচি লৈ পেলাই আটৰ লগত মিলাই পেলাই ৰুটি বনাই সেই ৰুটিৰ লগতো আপুনি খাব পাৰে নতুবা আপুনি পানীখিনি খাই ল'লে আৰু সেই মেথি গুটিখিনি আপুনি যি চবজি বনায় সেই চব্জিত দি লৈ পেলাইও খাব পাৰে মুঠতে আপুনি এই তিনিটাৰ ভিতৰত যিটো পদ্ধতিৰে খায় ফল একেই পাব এনেকৈ দৈনিক আপুনি এবাৰ ব্যৱহাৰ কৰক এই মেথি গুটি মই তিনিটা পদ্ধতি কৈছোঁ মেথি গুটি খোৱাৰ তাৰে যিকেনো এটা পদ্ধতি আপোনালোকে ব্যৱহাৰ কৰি মেথি গুটি খাব পাৰে চাব আপোনাৰ স্থানত গাখীৰৰ পৰিমাণ অতি সোনকালে বৃদ্ধি পাব বন্ধুসকল মাতৃস্থানত গাখীৰৰ পৰিমাণ বঢ়াবলৈ মই আৰু এবিধ ৰেমেডিজৰ কথা ক'বলৈ গৈ আছোঁ এই ৰেমেডিজবিধ আপোনালোকে বনাবলৈ আপোনাক লাগিব এক চামুচ চব গুটি ফিনেল চিডছ এক চামুচ চব গুটি আপুনি এক কাপ পানী ল'ব আৰু চব গুটিখিনি পানীত দি লৈ পেলাই সেই পানীখিনি পাঁচ মিনিট বা ছয় মিনিট সময় উতলাব উতলাই পেলাই সেই পানীখিনি চেকি লৈ পেলাই আপুনি দিনে দুবাৰকৈ চাহ খোৱা দি খাব বন্ধুসকল এই চব গুটিৰ চাহে মাতৃ দুগ্ধ অৰ্থাৎ মাকৰ স্থানত গাখীৰৰ পৰিমাণ বঢ়োৱাৰ উপৰিও ধৰক সেই সময়ত অৰ্থাৎ যেতিয়া নতুনকৈ বেবী জন্ম দিয়ে তেনেকুৱা মাতৃৰ প্ৰায়ে পেটত বিষ হোৱা দেখা যায় তেনেকুৱা বিষৰ পৰাও উপশম পাব লগতে গেছ কমি যাব আৰু এটা কথা কি মাকৰ স্থান পান কৰা বেবীৰ পেটত প্ৰায়ে সমস্যা হয় সেই সমস্যাও নোহোৱা হ'ব অৰ্থাৎ বাচ্ছাৰ পেটটো চাফা হৈ থাকিব বন্ধুসকল ব্ৰেষ্ট মিল্ক প্ৰডাকশ্যন বঢ়াবলৈ কিউমিন চিডছ অৰ্থাৎ জিৰা ব্যৱহাৰ কৰিব পাৰে জিৰাত আইৰণৰ পৰিমাণ বহুত বেছি থাকে যিহেতু সন্তান জন্ম দিয়াৰ পাছত মাতৃসকলৰ তেজৰ পৰিমাণ নিচেই কমি যায় সেই ক্ষেত্ৰত জিৰাই বহুতখিনি উপকৃত কৰিব জিৰাৰ দৈনিক সেৱনে তেনেকুৱা তেজৰ পৰিমাণো বৃদ্ধি কৰিব স্তন পান কৰাই থকা মাতৃসকলৰ নিচেই গাৰ জোৰ কমি যায় অৰ্থাৎ কমজুৰি হৈ যায় এই জিৰাৰ ব্যৱহাৰে সেই কমজোৰিতাও নাইকিয়া কৰি দিব আহক তেন্তে এই জিৰা কি ধৰণেৰে বা কি পদ্ধতিৰে ব্যৱহাৰ কৰিব লাগিব জানি লওক আপুনি এশ গ্ৰামমান জিৰা লওক এশ গ্ৰামমান জিৰা লওক লৈ পেলাই সেই জিৰাখিনি প্ৰথমতে আপোনালোকে ভাজি লওক ভাজি লৈ পেলাই সেইখিনি আপোনালোকে কি কৰক গ্ৰেইণ্ডাৰ মেচিনত দি পেলাই গুড়ি কৰি লওক ঠিক আছে গুড়ি কৰি লৈ সেইখিনি আপোনালোকে কিবা এটা পাত্ৰত সংৰক্ষণ কৰি লওক দৈনিক দৈনিক এবাৰ এক চামুচ জিৰাৰ গুৰি আপোনালোকে এক চামুচ মৌজোল বা মধুৰ লগত ব্যৱহাৰ কৰিব পাৰে খাব পাৰে নতুবা আপুনি এক চামুচ জিৰাৰ গুড়ি আৰু এক চামুচ পিয়োৰ ঘি আমাৰ দেশীয় গাইৰ যিটো অৰিজিনেল ঘি সেই ঘিৰ লগতো মিলাই খাব পাৰে এনেকৈ দৈনিক এবাৰ আহাৰৰ পিছত আপুনি এই জিৰাৰ গুড়ি মধুৰ লগত নতুবা অৰিজিনেল ঘিৰ লগত খাই যাওক নিশ্চয় মাতৃ দুগ্ধ অৰ্থাৎ যিসকল মাতৃৰ সন্তান জন্ম দিয়াৰ পিছত স্থনত গাখীৰ কমি গৈছে তেওঁলোকৰ স্থনত গাখীৰৰ পৰিমাণ অতি সোনকালে বৃদ্ধি পাব ব্ৰেষ্ট মিল্ক প্ৰডাকশ্যন বঢ়াবলৈ আপোনালোকে গাৰ্লিক অৰ্থাৎ নহৰু ব্যৱহাৰ কৰিব পাৰে নহৰু খোৱাৰ পদ্ধতিটো এনেকুৱা ধৰণৰ আপুনি সেই নহৰু আপুনি ধৰক চাটনি বনাই খাব পাৰে আপুনি আচাৰ বনাই খাব পাৰে নতুবা আপুনি দুই তিনি ফুটা নহৰু সৰু সৰুকৈ কুটি লওক কাটি লৈ পেলাই সেই নহৰুখিনি ঘিত ভাজি লৈ পেলাই আপুনি আহাৰৰ লগত চবাই চবাই খাব পাৰে মুঠতে আপুনি যি ধৰণেৰে খায় আপুনি ঘিত ভাজি খায় বা আচাৰ বনাই খায় বা আপুনি চাটনি বনাই খায় যেনেকৈ নাখায় কিয় ফল একেটাই পাব বন্ধুসকল এই নহৰুৱে মাতৃস্থানত গাখীৰৰ পৰিমাণ বঢ়োৱাৰ উপৰিও এই নহৰু খোৱাৰ কাৰণে সেই গাখীৰৰ যিটো সোৱাদ যিহেতু বহুতো বাচ্ছাই মাকৰ গাখীৰ খুব সোনকালে এৰি দিয়ে খাব নোখোজে তাৰ কাৰণকেইজনে হয়তো সি টেষ্ট নাপায় এই নহৰুৰ ব্যৱহাৰে তেনেকুৱা দুগ্ধৰ অৰ্থাৎ তেনেকুৱা গাখীৰৰ সোৱাদ বঢ়াই তোলে নিশ্চয় তেতিয়া আপোনাৰ বাচ্ছাই সেই গাখীৰখিনি অনাসে খাব বন্ধুসকল মাতৃ দুগ্ধ বঢ়োৱাৰ ক্ষেত্ৰত অৰ্থাৎ মাকৰ স্থানত নতুনকৈ সন্তান জন্ম দিয়া যিসকল মাতৃৰ স্থানত গাখীৰৰ পৰিমাণ কমি যায় সেই গাখীৰৰ পৰিমাণ বঢ়োৱাৰ ক্ষেত্ৰত ইতিমধ্যে মই যিকেইটা ৰেমেডিজৰ কথা আলোচনা কৰিছোঁ এইকেইটা ৰেমেডিছ ব্যৱহাৰ কৰাটো আপোনাৰ জৰুৰী কিন্তু তাতোকৈ বেছি জৰুৰী হৈছে পুষ্টিকৰ খাদ্য খোৱা এনে সময়ত মাতৃসকলে যিটো আপোনাৰ খাদ্যৰ যিটো ডায়েটিং সেইটো সদায় উন্নত কৰি ৰখাৰ চেষ্টা কৰিব আশা কৰোঁ আপোনালোকে বুজি পাইছে মই বুজাব পাৰিছোঁ বন্ধুসকল সুখত থাকক ভালে থাকক সদায় পৰ্যাপ্ত পৰিমাণে পানী খাওক এক ঘণ্টা ব্যায়াম কৰক আকৌ লগ পাম নতুন টপিকছত নতুন ভিডিঅ'ত তেতিয়ালৈকে মোক আহিব দিয়ক ধন্যবাদ